মেধাভিত্তিত অসম চৰকাৰে ছাত্ৰীক বিতৰণ কৰিলে স্কুটি। স্কুটি প্ৰদানৰ ক্ষেত্ৰত চৰকাৰে বৈষম্যমূলক নীতি গ্ৰহণ কৰাৰ অভিযোগ তুলি বাইহাটা চাৰিআলিত বিভিন্ন মহাবিদ্যালয়ৰ ছাত্ৰীসকলে সংবাদমেল অনুষ্ঠিত কৰে। 2018-19 বৰ্ষৰ ছাত্ৰীসকলে খৌধাৰ সমালোচনা কৰে অসম চৰকাৰক। যিখিনি আমাৰ 18 চনৰ ছাত্ৰী আছে ফাৰ্ষ্ট ডিভিজন পাব স্কুটি প্ৰদান কৰিব লাগে। প্ৰথম বিভাগত উত্তীৰ্ণ সকলো ছাত্ৰীকে স্কুটি প্ৰদান কৰিব লাগে। যিহেতু 2020 বৰ্ষখন সকলো ছাত্ৰীয়ে প্ৰথম বিভাগৰ উত্তীৰ্ণ সকলো ছাত্ৰীয়ে কি পাইছে, স্কুটি পাইছে। কিন্তু সেই মৰ্মে আমাক যিখিনি প্ৰতিশ্ৰুতি দিছিল আগতে 18-19 বৰ্ষৰ ছাত্ৰীখিনিকো কি কৰিব, স্কুটি প্ৰদান কৰিব, সেই হিচাপত মানে কি কৰা নাই, স্কুটি প্ৰদান কৰা নাই। আৰু যিখন লিষ্ট ওলাইছে 13 ফেব্ৰুৱাৰীৰ যিখন লিষ্ট ওলাইছে, সেইখন লিষ্টত বহুখিনি মানে কি দেখা গৈছে, বেমাজালি দেখা গৈছে। সেই লিষ্টত এনেকুৱা হৈছে যে 75% পোৱাও পোৱা নাই, আৰু তাৰ মাজতে কোনোবা তলত থাকিও পাইছে। কিন্তু এইটো কৰক যে ওপৰৰ পৰা নামানক যিমানখিনি হয় 5K দিম বুলি কৈছিলে, তাৰ যিমানখিনি হয় তাতে যিমানখিনি ষ্টপ হৈ যায় সেইখিনিতে ৰাখক। আৰু যিখন লিষ্ট বনাইছে সেইখন লিষ্ট একদম ভুল হয়, 5,000 বেছি আছে। তাৰ মাজতে শুনামতে এইকেইদিনমানৰ ভিতৰতে আৰু কেইজনমান মানে কি কৰিছে, তাত মানে সোমাই দিছে, নাম সোমাই দিছে। এইটো কেনেকৈ হ'ব পাৰে? আৰু তাত আছে যে কি কৰিছে, নাম্বাৰবিলাক, ৰোল নাম্বাৰ কিবা কিবি এখন ডিষ্ট্ৰিক্টতে নাই, গোটেইবিলাক ডিষ্ট্ৰিক্টৰে বেলেগ বেলেগ। এজন ষ্টুডেণ্টৰ নামে আকৌ বেলেগ এখন ডিষ্ট্ৰিক্টতো আছে, বেলেগ এখন কামৰূপৰ ষ্টুডেণ্টৰ নাম আকৌ যোৰহাট এনেকুৱাকৈ ডিষ্ট্ৰিক্টত ভৰাই ভৰাই দিছে। কিন্তু সেনেকুৱা লিষ্টখনৰ গাফিলতি কিয় কৰিছে? আমাৰ এইটো লাগে যে নহ'লে আমাক প্ৰথম বিভাগৰ সকলো মানে ছাত্ৰীকে, উত্তীৰ্ণ ছাত্ৰীকে 18-19 বৰ্ষ স্কুটি প্ৰদান কৰিব লাগে। 2020 বৰ্ষৰ দৰে সকলোবিলাক ছাত্ৰীকে আৰু আমি জনাতো 60% ফাৰ্ষ্ট ডিভিজন ধৰা হয়, সকলোকে ধৰা হয় ন, সেই হিচাপতে আমাক 18-19 বৰ্ষৰ সকলো ছাত্ৰীকে স্কুটি প্ৰদান কৰিব লাগে। এয়া আমাৰ কাটৰ অনুৰোধ। হয়, আজিৰ সংবাদ